Hello everyone, Sabi's Lifestyle Assam channelor onyo eta recipe video loi আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো ৰঙলাও লাৰু। একেবাৰে ইজি ৰেচিপি হয়। আপোনালোকে বাৰু এই ৰঙলাও লাৰু বনাই খাই পাইছেনে? যদি পোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন। বহুতে টেস্টি পাব আৰু যদি কোনোবা নতুনকৈ বন্ধু-বান্ধৱে মোৰ ভিডিও চাই আছে তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন নোটিফিকেশন সমূহ আপোনালোকে পোন প্ৰথমে পাই থাকিব। তেতিয়াহলে বলক দেৰি নকৰি ভিডিওটো মাজলৈ আগবাঢ়ো। ইয়া মই ৰঙলা দুটুখৰ লৈ লৈছো। এতিয়া এইখিনি ভালদৰে বাকলি গুচাই ধুই কৰি ললো। এতিয়া মই এইদৰে এখন পিহনাত মই এইখিনি ভালদৰে পিছি লম। এইদৰে পিছি লব আপোনালোকে। ভিডিওটো আপোনালোকে শেষলৈকে চাব তেতিয়াহে গম পাব মই এই ৰঙলাও লাৰুবিধ কেনেকৈ বনালো। এইখিনি মই পিছা হৈ গৈছে। এতিয়া মই এখন কেৰাহীত ইয়া মই ঘিউ লৈছো। এতিয়া মই ইয়া ৰঙলাওখিনি দি দিছো যিখিনি পিছি ৰাখিছিলো। এতিয়া এইখিনি দি আপোনালোকে গেছটো মিডিয়াম কৰি ৰাখিব। এতিয়া এইখিনি মই ভাজি লম। যেতিয়ালৈকে ৰঙলাওখিনি ভাজ খাই নাযায় তেতিয়ালৈকে ভাজিব লাগিব। এইদৰে মাজে মাজে ভাল লৰাই ভাজি থাকিব। এতিয়া এইখিনি অলপ সময় মই ভাজিম। 10 মিনিট মান সময় ভাজিলেই হয়। তেও আপোনালোকে চাই ল'ব ৰঙলাওখিনি সিজিছে নে নাই। এইদৰে যেতিয়া ৰঙলাওখিনি মিক্স হৈ যাব একন সময়তে মই এয়া নাৰিকলৰ গুড়া দিছো, যিটো পাউডাৰ নাৰিকলৰ গুড়া ৰেডিমেড কিনিবলৈ পায় সেইটো দিছো। আপোনালোকে যিটো কেঁচা নাৰিকল সেইটো ৰুকনি সহায় ৰুকি পেলাইও দিব পাৰে। মই ইয়াত 3 চামুচ দিছো। এতিয়া এইখিনি দি ভালদৰে মিক্স কৰি লম। এতিয়া এইখিনি আকৌ 3 মিনিট মান সময় মই এইদৰে ভাজি লম। মই ৰঙলাওখিনি প্ৰথমতে গেছটো মিডিয়াম ফ্লেমত ভাজিছিলো। এতিয়া মই লো ফ্লেমলৈ লৈ গৈছো কাৰণ ৰঙলাওখিনি ধৰি যাব পাৰে। এতিয়া মই ইয়া পাউডাৰ সুগাৰটো দিছো। চেনি মই মিক্সিত পিছি ৰাখিছিলো। এয়া মই 5 চামুচ দি দিছো পাউডাৰ সুগাৰ। এতিয়া এইখিনি দি ভালদৰে মই আকৌ লৰাই লম। অলপ সময় মই ভাজি লম 2-3 মিনিট মান সময় আকৌ এইদৰে মিহলাই লব, ভালদৰে মিক্স কৰি লব। এইদৰে অলপ সময় ভজাৰ পিছতে চেনিখিনি গল খাই যায় দেখিছেনে? চেনিখিনি গল খাই অকন লিকুইড টাইপৰ হৈ গৈছে আমাৰ ৰঙলাওখিনি। এইদৰে ভাজি থাকিব অলপ সময়। আপোনালোকে গেছটো একেবাৰে লো ফ্লেমত ৰাখিব। এইদৰে ভাজি থকা পিছতে মই ইয়াত দিম এতিয়া ইয়া কাজু মই 7-8টা মান কাজু সৰু সৰুকৈ কাটি ৰাখিছিলো সেইখিনি দি দিছো। আপোনালোকে বেলেগ বাদামো ইউজ কৰিব পাৰে। মই কাজু আছিলে কাজু দি দিছো। এতিয়া এইখিনি আকৌ ভাজি লম অলপ সময়। এতিয়া এইকন সময়তে মই ইয়া মিল্ক পাউডাৰ দিছো। মই ইয়াত যিকোনো ব্ৰেণ্ডৰ মিল্ক পাউডাৰ আপোনালোকে ইউজ কৰিব পাৰে। মই ইয়াত আমুল তাজাটো লৈছো। ইয়াত মই এতিয়া 3 চামুচ দি দিছো। এতিয়া এইখিনি দি ভালদৰে আকৌ মিক্স কৰি লম। এইদৰে ভালদৰে মিক্স কৰি লব। এই লাৰুবিধ বনাই খাই সঁচাই ভাল লাগে। ৰঙলাও যিটো ফ্লেভাৰ সেইটো নাইকিয়া হৈ যায় কাৰণ আমি ইয়াত মিল্ক পাউডাৰ ইউজ কৰিছো, নাৰিকলৰ গুড়াটো ইউজ কৰিছো। সেইকাৰণে বহুত বেলেগ এটা টেষ্ট আহে। বহুতেই ভাল লাগে। আপোনালোকে যদি ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব। বহুতেই ভাল পাব খাই। আপোনালোকে যিকোনো উৎসৱত বনাব পাৰে। এতিয়া এইখিনি কেৰাহী পায়া এৰা খাই আহিছে দেখিছেনে? এইদৰে এৰা খাই অহা সময়তে আমি গেছৰ ফ্লেমটো অফ কৰি দিম। তাৰ আগতে মই ইয়াত অকমান ইলাইচি পাউডাৰ এড কৰিছো। আপোনালোকে এইটো অপচনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। মই ইয়াত দি দিছো 2-3টা মান ইলাইচি খুন্দি। এতিয়া মোৰ হৈ গৈছে এইখিনি। মই এতিয়া গেছৰ ফ্লেম অফ কৰি দিলো। এতিয়া এখন প্লেটলৈ মই এয়া উলিয়াই ৰাখিলো। ঠাণ্ডা হ'বলৈ দিলো 2 মিনিট মান সময়। দিয়াৰ পিছত এয়া হাতেৰে এতিয়া মই লাৰু বনাই লম। বেছি ঠাণ্ডা হ'বও নালাগে। এতিয়া এয়া দুইখন হাতৰ মাজত মই গোলকে লাৰু বনাই লম। আপোনালোকে যিদৰে নাৰিকলৰ লাৰু বা পকা মিঠৈ বনাই সেইদৰে গোলকে লাৰু বনাই লব। এয়া মোৰ হৈ গৈছে এটা লাৰু। এতিয়া মই এয়া নাৰিকলৰ গুড়া ওপৰত মই এইদৰে দি দিছো। এয়া মোৰ ৰেডি হৈ গৈছে ৰঙলাও লাৰু। একেবাৰে ইজি ৰেচিপি হয় নহয়নে বাৰু? আৰু বহুতেই টেষ্টি পাব খাই। এতিয়া মই আকৌ এটা বনাই দেখুৱাই দিছো। এতিয়া আকৌ এয়া দুইখন হাতৰ মাজত এইদৰে গোলকে বনাই ললো। এয়া মোৰ হৈ গৈছে সেকেন্ড লাৰুটো। আকৌ এয়া নাৰিকলৰ গুড়া ওপৰত দি দিলো। এয়া দেখিছেনে? বহুতেই দেখিবলৈও ধুনীয়া হয় আৰু খাবলৈও বহুতেই সোৱাদ হয়। তেতিয়াহলে ভিডিওটো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছো। আকৌ আহিম নতুন নতুন ভিডিওসমূহ লৈ। ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।